Brightest Entertainment's presence. নিজকে মোৰ এজন বিৰাট সফল মানুহ যেন লাগিছে। খুৰা, আইতা আৰু ইছুক লৈ মই ঘৰলৈ যাওঁ, তুমি মা দেউতাক লৈ আহাগৈ আৰু ককাহঁতকো লৈ আহিবা। আপোনাৰ আজ্ঞা শিৰু ধাৰ্য যুৱৰাজ। আমি সকলো মিলি আজি আকাশৰ ঠিকনা বিচাৰি যাম। বলা আইতা। পিতৃসমূহ তিনিজনকৈ বয়োজ্যেষ্ঠক মই যে অপমান কৰিছো, পেহী শাহু দুজনীকৈ বৌ, ভগৱান সম ডাঙৰ দাদাক অমৰ দাক, মই মোৰ ফল ভোগ কৰিছো প্ৰভু। মোৰ বাবে আকাশৰ প্ৰত্যেকজন ব্যক্তিৰ জীৱনটো থান বান হৈ গ'ল। মই মোৰ ভনীজনীৰো জীৱন শেষ কৰি দিলোঁ। খবৰ মেনেজাৰ বাবু? আছো আৰু ছাৰ জানে। গাড়ীখনলৈ কি চাই আছে? ছাৰ অহা নাই নেকি? মানে আমাৰ চৌধুৰী ছাৰ নাই অহা। কিয়? মই সকলো অহাৰ কাৰণে বেয়া পাইছোঁ। হে হৰি, কি কথা কয়! বেয়ানো আকৌ কিয় পাম ছাৰ? মই ছাৰ মানুহবোৰক ইমান সোনকালে বেয়া নাপাওঁ নহয়। মোক যদি কোনোবাই বেয়া কয় কৈও, মই আগতে কথাটো চালি জাৰি চাওঁ। মোক বাৰু কিয় বেয়া কৈ কয়? ঠিক আছে ঠিক আছে, আপুনি মানুহক বেয়া নাপায়। বাৰু কওকচোন, বাগানখন কেনে চলিছে? নাই ছাৰ, একদম মন্দা। সদায় কিবা নহয় কিবা এটা গণ্ডগোল লাগিয়ে থাকে। চলিব ক'ৰ পৰা? সাগৰে বাৰু বাগানখনৰ পৰা কোনো প্ৰফিট কৰিব পৰা নাই নেকি? স্কোপ আছিল কিন্তু পৰা নাই। বাগানখনৰ প্ৰডাক্টিভিটি বৰ বেয়া নাছিল ছাৰ। ভালদৰে চলোৱা হ'লে ভাল লাভ হ'লহেঁতেন, কিন্তু কি কৰিব, আমাৰ মেনেজমেণ্টেই বেয়া। কিয়? মেনেজমেণ্টে ভালদৰে নচলাই কিয়? আমিনো কি কৰিম ছাৰ, কিবা এটা ক'লেও দাবী ধমকি, সকলো কথা দমত নচলে দিয়কচোন। যি দেখিছোঁ সাগৰে বাগানখন চলাব নোৱাৰিব। এনে গতি হ'লে আশা নাই ছাৰ। বাগানখন বন্ধ হৈ গ'লে আপোনালোকে কি কৰিব? সাগৰ আচলতে বিজনেছ কৰিব পৰা মানুহ নহয়। বাগানখন বন্ধ হ'লে মূৰটো মূৰেই, আৰু বহুত মানুহৰ বৰ কষ্ট হ'ব ছাৰ। মেনেজাৰ বাবু, বাগানখন চলিবলৈ হ'লে মালিক সলনি হ'ব লাগিব, মানে ভাল মেনেজমেণ্টৰ হাতত পৰিব লাগিব। চৌধুৰী ছাৰে বিক্ৰী কৰিলেহে মালিক সলনি হ'ব। কি কয়হে, আগৰে বাগান বেচিব কিয়? চলাব নোৱাৰিলে অৱশ্যে লিজত দিব পাৰে। চাওক মেনেজাৰ বাবু, মোৰ বুধেৰে বাগানখন সি লিজত দিয়াটোৱে ভাল। বাগানখন লিজত দিলে সি লষ্টৰ পৰা বাচিল আৰু আপোনালোকৰ চাকৰিৰো চলি থাকিল, নে কি কয়? কথাটো অৱশ্যে হয়, কিন্তু ছাৰে ভাবিব লাগিব, মানে লিজত দিয়া কথাটো তেখেতে ভাবিলেহে হ'ব। আশা, কি কথাটো নাভাবিলোঁ, তাৰ মগজুত সোমাই দিব লাগিব। কিন্তু তেখেতৰ মগজুত সোমাই দিব কোনে? আপুনি চাওক কোনে যাব, আপোনাৰ চাকৰিটো কৰি থাকিবলৈ হ'লে বাগানখন চলি থাকিব লাগিব, আৰু বাগান চলাবলৈ হ'লে অলপমান বুদ্ধি খটাব লাগিব, মানে ব্যৱসায়িক বুদ্ধি। চাওক দে মেনেজাৰ, নতুন মেনেজমেণ্টে আপোনাক দৰমহা চমহ বঢ়াই দিব পাৰে, কথাটো এবাৰ ভাবি চাবচোন। মই আকৌ আপোনালোকৰ কথা চিন্তা কৰিহে কৈছোঁ দেই। জান, চাওঁচোন কি কৰিব পাৰোঁ। মদন, এইটো লওক, ৰাখিত
সাগরের মগজত লিজত দিয়া কথাটা সময় দিয়ার কারণে আপনার এই বকশিস। আরে রাখি থাক না, আপনার স্বার্থ নহলো অন্তত বাগানখনের স্বার্থ রাখক। ম্যানেজার বাবু, বাগানের ম্যানেজারের অল্প ব্যবসায়িক মেন্টালিটি থাকিব লাগে। লোক আইছো ভাললে হয়েছে না কাললে হয়েছে বারু? মই বহুত আশা করছিলাম বারু, বহুত আশা করেছিল যদি ঘর তো মোর হাতলে আহিব, মোর আশা পূরণ করব নয়। আমার গাত একো দুঃখ নাই দেউতা, অভিয়ে ব্যাংকর লোন তো মারি প্রপার্টি খিনি রিলিজ করেছে। অভিয়ের সর দরাটার ওসর আমি হার যাওয়া নাই না? ইয়াত হার জিতর কি কথা আছে দেউতা? আছে হারজিত কথা আছে। চৌধুরীর লগত খেলা গেম খন আজি ফাইনাল আছিল, এই ফাইনাল খন আমি হারি গল। আমার করবালে অভিদর একটা নগণ্য চৌধুরীর শূন্য। দেউতা, অভি চৌধুরীর সন্তান হলো, সি আমার আপন। দেউতা, অভির যদি জয় হয়েছে তার জন্য আমার ইস্যু জড়িত হয়ে থাকা নাই। তো ইস্যুক লগ পাইছিলে? পাইছিল। তাই লগত কি কথা পাতিলি? তাই সাগরের পর লওয়া বাগানখন আর ডিলিং কোম্পানির প্রপার্টি খিনি ঘুরাই দিয়ার কথা কইছে। কি তাই কি কলি? মই কলো আপনার লগত কথা পাতিব লাগিব। এখিনি ঘুরাই দিয়ে ভাল হব নাকি দেউতা? তাই পাগল হওয়া নাই তো? দেউতা ইস্যুয়ে কইছে এখানে যদি সাগরক ঘুরাই দিও তাই আমার মাজলে ঘুরি আসব। ব্যবসায়ের মাজলে সন্তানের আবেগক নামিবি বরুণ। দেউতা, নিজের মানুষের পর যদি আমি আঁতরি থাকিব লাগে তেনেহলে ব্যবসায় ধন পয়সা এবার কি হওয়ার কারণে? তোর হয়েছে কি বরুণ? মোর লড়া হয়তো এনে কথা কবলে আইছ? তোমার লড়া হলো মই কারবার বাপেক। দেউতা, মই জানো মোর সন্তানক কাষত নিবিচার। মানুষ দরিদ্র হলে ঘর সংসার এবার সুখর নয়, টাকা পয়সায় সকল মানুষ দিয়ে, কিন্তু দরিদ্রতা কি দিয়ে জানো? দুঃখ, কেবল দুঃখ। দেউতা, টাকা পয়সা আমার বহুত আছে। ইস্যুয়ে কৈছিল তাই আপনার ওসরতে মরমর দাবি, সাগরের পর লোয়াখিনি ঘুরাই দিয়ক। তাই বিচারিলে তাই সকলখিনি ঘুরাই দিম, কিন্তু চৌধুরীর ঘর কাক ঘুরাই বিলাক নিদি, তাই কই দিবি? এইখানে ঘুরাই দিলে আমার একো নহয় দেউতা। হব, ইজ্জত হানি হব। সৰু খুড়া, খুড়া, ডাঙৰ খুড়া, আইতা, খুড়া, কি হৈছে তোমাৰ? চাওঁ কি হৈছে? হা, চেয়াৰখন লৈ খুড়া, খুড়া ধৰ, উঠা দে। এই তোর কি হয়েছে খুড়া?
খুড়া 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 চোৱা আমি আহিছোঁ চোৱা মই অভি চোৱা না মোলে প্লিজ খুড়া মাতা না এবাৰ সাগৰ সাগৰ হেয়া চা আমি আমি আহিছোঁ মা মা জলদি আহা আইতা তোৰে কি হ'ল সাগৰ তোর এনেকুয়া অবস্থা কিয় হল আইতা খুড়া ভাল হব মা চিন্তা নকৰিবা সাগরক আমি বাহিরলৈ নি ট্রিটমেন্ট করাম তার ভাল হয়ে যাব মা ঘরের সকলো মানুষ আকো এখন ঘরলে সকলো উভতি আহিব আমি সকলোৱে মিলিজুলি থাকিম ও এইজনী তোর ভতিজা বোৱাৰী খুড়া মোৰ ককা আৰু দেউতাই আপোনাৰ সকলোবোৰ কাঢ়ি ল'ব বিচাৰিছিল কিন্তু অভিয়ে সকলোবোৰ ঘূৰাই আনিলে আমাৰ ঘৰখনত মাজতে কিছু খুব বেয়া দিন চলিছিল এতিয়া সকলোবোৰ ঠিক হৈ যাব এইখন আকাশত দেখা দিয়া কলীয়া ডাৱৰবোৰ আঁতৰাই আমি এখন নিৰ্মল আকাশৰ তলত আকৌ একেলগে বাস কৰিম মোৰ ককা আৰু দেউতাক আপোনালোকে ক্ষমা কৰি দিব তেওঁলোকৰ হৈ ময়ে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ সাগৰক ভাল কৰাৰ দোহাই দি মই উচতনিহে দিলোঁ যাৰ বাবে আজি সাগৰো নাই নাই মই সঁচাকৈয়ে পাপি কাৰ আগত মই মুখ উলিয়াম এবাৰ সাপে সুধিলে কেঁচুলৈ উভয় এতিয়া জানো মোক জীয়াই থকাৰ অৰ্থই পাকত মই কাক কি দিলোঁ মৃত্যুৱেই মোৰ একমাত্ৰ পথ তোৰ হাতত থকা সোণ হীৰাবিলাকক শিল ধৰিলি বুলি তই দুখ কৰিছ কেলে মোৰ বাবে সোণ হ'ল মোৰ সন্তান আকাশৰ ঠিকনা বিচাৰি কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড এক্সিস্টার চকি অর্নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হারা কচ্চি ঘানি অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড আপুনি দৰিদ্ৰতাৰ দুখ দেখিছে সেইকাৰণে আপুনি ধনী হোৱাৰ সপোন দেখিলে সেই সপোন আপুনি বাস্তৱত ৰূপায়িত কৰিলে কিন্তু দেউতা আপোনাৰ সেই সপোনবিলাক বাস্তৱত ৰূপায়িত কৰিবলৈ গৈ আপোনাৰ এই পুত্ৰ দিনক দিনে কিমান দৰিদ্ৰ হৈ গৈ আছে আপুনি এইবিলাক দেখিছেনে এবাৰ হ'লেও উপলব্ধি কৰিছেনে হাঁহি উঠা কথা নকৈ পৰো তই দৰিদ্ৰ হৈছ কিহৰ অভাৱ মই যে গোটেইবোৰ কৰিছো খাৰ খাৰ এই সকলোবোৰ তোৰ আপোনাৰ সপোন পূৰণ কৰিবলৈ যাওঁতে মই মোৰ পত্নীক হেৰুৱালোঁ টকা পিছাতকৈ হিমচনক বেছি গুৰুত্ব নিদিলোঁ কাৰণে তেওঁক এৰি থৈ গুচি গ'ল দেউতা তাৰপিছত মই মোৰ ছোৱালীক হেৰুৱালোঁ কিয়ৰ বাবে দেউতা কিহৰ বাবে একমাত্ৰ আপোনাৰ জেদ পূৰণ কৰাৰ কাৰণে নহয় নেকি আজি মই পত্নী নোহোৱা
সন্তান নোহোৱা এটা কঙাল মানুহ। আপোনাৰ এই সাম্ৰাজ্য এখন কঙাল সাম্ৰাজ্য। এনে সাম্ৰাজ্য মোক নালাগে দেউতা। চকুৰ আগত থকা সোণ হীৰাক তই চিনি পোৱা নাই। তোৰ হাতত থকা সোণ হীৰাবিলাকক শিল ধৰিলি বুলি তই দুখ কৰিছ কেনে? মোৰ বাবে সোণ হ'ল মোৰ সন্তান, মোৰ ছোৱালীজনীৰ দৰে মূল্যৱান হীৰা আৰু ক'তো নাই দেউতা। মই মোৰ মূল্যৱান হীৰাক পাবলৈ যাম। আপোনাৰ এই সোণ হীৰা মই আপোনাৰ ওচৰতে আহিলোঁ। ৰবি, দেউতা, তই ঠিকেই কৈছ। আচল হীৰা হ'ল মানুহৰ সন্তান। তই মোক এৰি গুচি যাম বুলি কোৱাৰ লগে লগে সেই সকলো শূন্য হৈ যোৱা যেন লাগিছে মোৰ। এই যে মোৰ ল'ৰাৰ কান্ধত ধৰি থিয় হৈছো, সেইটোৱে জীৱনৰ চৰম প্ৰাপ্তি। মোক একো নালাগে বৰুণ, একো নালাগে। তোৰ সেই কাণখন পালেই মই শান্তিত থাকিব পাৰিম। তোৰ এই কাণখন এৰি মোৰ পৰা গুচি নাযাবি বৰুণ। তই তই মোৰ কাষতে থাক। তাৰ বাবে মই সকলো দি দিব পাৰোঁ। দেউতা, তেনেহ'লে আমি সাগৰৰ প্ৰপাৰ্টিখিনি ঘূৰাই দিওঁ দিয়া। তোক মই কাষৰ পাবৰ বাবে তোৰ কাৰণে সকলোবোৰ সাগৰক দি দিম। যা, সকলো সাগৰক ঘূৰাই দিগে। এইটোক লৈ আহগে যা। তই কান্দিছ কিয়? আজি মই বুজিব পাৰিছো কাৰোবাৰ পৰা কিবা কাঢ়ি অনাতকে কাৰোবাক কিবা দিহে বেছি আনন্দ পায়। চৌধুৰীক যদি মই অপকাৰ নকৰি দয়া কৰিব পাৰিলোহেঁতেন, মই কেতিয়াবাই তাৰ ওচৰত জয়ী হ'লোহেঁতেন। আজি মোৰ চৰম বিজয়ৰ দিন অহা যেন লাগিছে অ। সা সম্পত্তি জয় কৰাতকৈ মানুহৰ অন্তৰ জয় কৰিব পৰাটোহে আচল কাম। এই ঘৰখন শেষ হৈ যোৱাৰ পৰা যে তই উদ্ধাৰ কৰিলি, তোক আমি কেনেকৈ শলাগ ল'ম? আচলতে বেহী আইতা, এই সকলোবোৰৰ ক্ৰেডিট পাব লাগে আমাৰ তেজেন ককাই। ককাই সকলোকে যোগাযোগ কৰি কথাবোৰ জনোৱাৰ কাৰণেহে আমাৰ আকাশখন উদ্ধাৰ হ'ল। বেহী, এইখন আকাশৰ তলত আৰু কেতিয়াও কাৰো একো ক্ষতি নহয়। আমি যে এনেকৈ কথা পাতি আছো, লিজাকো খুৰি চাগে ভিতৰতে আছে, ওলাই আহিব কিজানি বেয়া পাইছে। অ, মই যাওঁ ৰবা, তাই ময়ো যাওঁ ব'লা। আইতা, মোকো লৈ যাওক। কি হৈছে তোৰ? কি হৈছে? লিজা ক'ত? লিজা ক'ত? নকওঁ কিয়? লিজা ক'ত? সাগৰ, কি হৈছে তোৰ? খুৰা, কিয় এনেকুৱা কৰিছা? কি কি ক'ব খুজ তই? সাগৰ, লিজা, নিৰ্মলা, লিজা নহালৈকে তুমি আমাৰ লাৰুৱা গোপালকে লৈ আহা। তেওঁক স্থাপন কৰিলেহে যদি এইখন ঘৰত বাকী থকা অশান্তিখিনি শেষ হয়, কিয়নো তেওঁৱেই আমাক ইমান দিন ৰখি আছিল। ঠিক আছে নবৌ, মই লৈ আহিছো।
খুড়া বোলা আমি ভিতরলে যাও বল বোলা পঠিয়াই নেকি কেতিয়াও হ'ব নোৱাৰে। মোৰ নিচিনা ছোৱালী দুৰ্বল হ'লে মোৰ অহংকাৰেই বাকত থাকিব, মই মৰিব নোৱাৰোঁ। জীয়াই থাকিয়েই মই মোৰ সংশোধন কৰিম। মানুহে মানুহৰ লগত শত্ৰুতা কৰি একো লাভ নাই, শত্ৰুতাত ক্ষতি দুই পক্ষৰে হয়। মানুহে জীৱনত অকলে একো ভোগ কৰিব নোৱাৰে। জীয়াই থাকিবলৈ মানুহক সংগ লাগিবই, আৰু লিজায়ো আমাৰ সংগ বিচাৰি আহিবই লাগিব। কম দিনৰ কাৰণে হ'লেও তাই এইখন আকাশৰ সংস্কাৰ পাইছে। এইখন আকাশৰ সংস্কাৰ কেতিয়াও অথলে নাযায়। আকাশ কেতিয়াবা কলীয়া ডাৱৰে ঢাকি ধৰে, আকাশত বিজুলী আহে, কিন্তু আকাশক জানো কোনোবাই খণ্ড বিখণ্ড কৰিব পাৰে। সঁচা আন্তৰিকতাৰে এখন নতুন আকাশৰ ঠিকনা বিচাৰি আকাশৰ ঠিকনা বিচাৰি কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড এক্সিষ্টাৰ চকী অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হাৰা কচ্চি ঘানি অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টি ভি এছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ মাই গড।